নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ আমাৰ ইউটিউব চেনেল ৰান্ধনিলৈ। এয়া আপোনালোকক দেখুৱাই আছোঁ ভানুমতি সংসাৰৰ শ্বুটিঙৰ কিছু দৃশ্য। জগন্নাথে জোনটিয়ে এক্টিং কৰি আছে, মই কেমেৰা কৰি আছোঁ, এই আপোনালোকে চাই আছে বাৰু, বাৰু চাই থাকক ভিডিঅ'টো। এই ভানুমতি সংসাৰৰ নতুন সদস্য আহি আছে আপোনালোকৰ মাজত, আমাৰ গাঁৱৰে সৰু সৰু কেইগৰাকীমান ছোৱালী, আমি তেখেতসকলক উঠাম বুলি ভাবি আছোঁ। এইবাৰ কিন্তু মানে কি ক'ম, তেজপিয়াৰ ঘৰৰ সংসাৰখন এই মণিকাৰে যদি ভাঙিব নোৱাৰোঁ, মোৰ নামো মণিকা নহয়, আৰু জান হওক জোনটি কিবা কৰি কেনে বাৰু জান হওক ভিডিঅ'টো চাই থাকক। এনেকুৱা পলিচি এপ্লাই কৰা মানুহ নাই ৰে।